মৰিগাঁৱৰ গ্ৰাম্যাঞ্চলৰ এটা ফাইটিং ক্লাব আজি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মৰিগাঁৱৰ এক ভিতৰুৱা গ্ৰাম্যাঞ্চলৰ কেইগৰাকীমান যুৱকৰ সপোন, তেওঁলোকে ষ্টাণ্টমেন হ'ব, তেওঁলোকে চলচ্চিত্ৰত অভিনয় কৰিব আৰু এনেধৰণে তেওঁলোকে নিজৰ কোনো ধৰণৰ আনুষ্ঠানিক প্ৰশিক্ষণ নোলোৱাকৈ তেওঁলোকে এনেধৰণে নিজৰ চেষ্টাৰ বলত তেওঁলোকে ইউটিউব চাই অথবা অন্যান্য বিভিন্ন উৎসৰ পৰা তেওঁলোকে কলা কৌশল তেওঁলোকে আহৰণ কৰিছে আৰু তেওঁলোকে এটা ফাইটাৰ্ছ ক্লাব তেওঁলোকে ইতিমধ্যে গঠন কৰিছে। আৰু সকলোতকৈ ডাঙৰ কথা যে এই ভিতৰুৱা অঞ্চলৰ এইসকল যুৱক প্ৰায়সকলে দৰিদ্ৰ সীমাৰেখাৰ তলৰ তেওঁলোক সন্তান, তেওঁলোকৰ পিতৃ মাতৃয়ে বেছি সকলো পিতৃ মাতৃয়ে দৈনিক হাজিৰা কৰি চলে, এওঁলোকৰ মাজতো কেইবাজনো যুৱকে হাজিৰা কৰি চলে, কিন্তু তাৰ মাজে মাজে তেওঁলোকে এনেধৰণে দেখা গৈছে তেওঁলোকে কলা কৌশল তেওঁলোকে শিকি আছে, তেওঁলোকে অভ্যাস কৰি আছে। আৰু মই যদি এজন যুৱক দেখুৱাই এটা ফাইট তেওঁলোকে দেখুৱাই আছে, এয়া আচলতে কোনো ধৰণৰ আনুষ্ঠানিক প্ৰশিক্ষণ নোহোৱাকৈ এনেধৰণৰ ফাইট তেওঁলোকে প্ৰদৰ্শন কৰে আৰু এওঁলোকৰ যি আচলতে যি কলা কৌশল, এই কলা কৌশলে কিন্তু বলিউডৰো দৃষ্টি আকৰ্ষণ কৰিছিলে। নিউজ লাইভৰ দৰ্শকৰ মনত আছে পৰাগৰ সৈতে আমি পৰিচয় কৰিছিলোঁ বিগত বৰ্ষত, অনেক নামৰ যিখন বলিউডৰ যি ছবি আছিলে য'ত আয়ুষ্মান খুৰানাই অভিনয় কৰিছিলে, তাত এগৰাকী তেওঁ এগৰাকী অভিনেতা হিচাপে তেওঁ অংশগ্ৰহণ কৰিছিলে সেই ছবিখনত। আৰু পৰাগ আছে আমাৰ লগত, পৰাগৰ লগত আচলতে, আৰু পৰাগ অংকু আছিলে অনেক ছবিখনত, তেওঁলোকৰ অভিনয় কৰিছিলে, তেওঁলোকে উগ্ৰপন্থী চৰিত্ৰত অভিনয় কৰিছিলে আৰু কেইবাগৰাকী যুৱক সকলোকে যদি ওচৰত পাওঁ, এয়া আচলতে এটা সপোন তেওঁলোকৰ যে এনেধৰণে তেওঁলোকে কোনো ধৰণৰ আচলতে যথেষ্ট তেওঁলোকে অসুবিধাৰ মাজত, আৰ্থিক দুৰৱস্থাৰ মাজত তেওঁলোকে কিছু সপোন দেখে আৰু তাৰ আগবাঢ়ি যাবৰ কাৰণে চেষ্টা চলাই আছে। যোৱা বছৰ এখন চিনেমাতো অভিনয় কৰিলা বলিউডৰ, তাৰপিছত কি চলি আছে এতিয়া? তাৰপিছত আমি এনেকৈ প্ৰেক্টিচ চেক্টিচ কৰি আছোঁ আৰু যাতে চান্স পাওঁ, এনেকৈ চান্স আহিছেও বাৰু এটা দুটা, এই এক্সামৰ কাৰণে মানে ৰখি গৈছোঁ আৰু। মানে এতিয়া কি কি অসুবিধা, কেনেকুৱা গাঁও ঘৰত, কেনেকুৱা পৰিৱেশ, কি যিখিনি সুবিধা সেইখিনি সুবিধা পাইছে জানো? সুবিধা মানে সুবিধা নাই পোৱা বাৰু, সেনেকৈ একো ডায়েট চাইট একো ল'ব নোৱাৰোঁ, মানে যি পাওঁ তাকে খাব লাগে আৰু সেনেকৈ। আৰু কেনেধৰণে চলে প্ৰশিক্ষণ, কোনে দিয়ে প্ৰশিক্ষণ? মানে দাদা এজন আছে, আমাৰ গুৰু এজন আছিল, মানে সেইজন তেওঁ কিবা কামৰ কাৰণে বাহিৰত আছে ধৰি লওক, সেইজনে আমাক প্ৰশিক্ষণ দিয়ে আৰু শিকায়, মানে ভালকৈ শিকায়, বহুত ভালকৈ শিকায়, তাকে চাই চাই সকলোৱে শিকিছে ভালকৈ আৰু পাইছে। কিন্তু কোনো ধৰণৰ নাই তেওঁ নিজে শিকা। আৰু এতিয়া সকলোৱে, মই জনাত সকলোৰে পিতৃ মাতৃ হাজিৰা কৰি চলে, তোমাৰ পিতৃ কি কৰে? দিন হাজিৰা কৰে, সকলোৱে চবৰে হয়। তাৰপিছতো এনেধৰণৰ সপোন দেখি আছা, প্ৰেক্টিচ কৰি আছা, কি ভাবা মনত, কেনেধৰণৰ আশা মনত? আমি যাতে ভাল সুবিধা এটা পাওঁ সকলোৱে, সেইটোৱে মানে আশা। এনে বলিউডৰ বা অসমীয়া হওক একশ্যনৰ কাৰণে সুবিধা অলপ পালে ভাল আৰু। আকৰ্ষিত হৈছে মানে বলিউডৰ ফাললৈ। অংকু আছিলে, অংকু মই আন এগৰাকী তেওঁ যুৱক, অংকুৱেও এই বলিউডৰ সেই অনেক নামৰ ছবিখন অভিনয় কৰিছিলে আৰু অংকুৰ পিতৃও হয়তো হাজিৰা কৰি জীৱন কৰে। কি কৰে তোমাৰ দেউতা? এনেকে দিন হাজিৰা কৰে আৰু ময়ো কৰিব লগা হয় তেনেকে আৰু। কিন্তু এনেধৰণৰ আচলতে যি শাৰীৰিক কচৰতৰ বাবে বা এইবোৰ এক্সাৰচাইজৰ কাৰণে যথেষ্ট ডায়েট কণ্ট্ৰল কৰিব লাগে, নিয়মিত খাদ্য গ্ৰহণ কৰিব লাগে, ভাল খাদ্য গ্ৰহণ কৰিব লাগে, এইবোৰ কৰিব পৰা হয়নে? নাই তেনেকুৱা নহয় একচুৱেলি, আৰু এই আমি প্ৰেক্টিচ কৰা জেগাও নাই তেনেকৈ। আৰু মাজতে এবাৰ কৈছিলে আমাৰ MLA ডাঙৰীয়াই যে ঘৰ এটা দিম বুলি কৈছিল, কিন্তু এতিয়া নাহিল তেনেকৈ। আৰু এনেকৈ আমি গাঁৱে গাঁৱে প্ৰেক্টিচ কৰোঁ আৰু পথাৰত খেতি কৰিলে আৰু প্ৰেক্টিচ কৰিব নোৱাৰোঁ তেনেকৈ আৰু। সপোন কেনেকুৱা? সপোন একচুৱেলি আমাৰ একশ্যনৰ ওপৰত বেছি আকৰ্ষিত আছে আমাৰ গোটেইবিলাকে, এনেকৈ যদি অলপ সুবিধা পাওঁ ভাল হয় আৰু। নিশ্চয়, কি ক'ব বিচাৰিবা? সদায় এনেকৈ প্ৰেক্টিচ কৰি থকা যায়, কি কয়, কি কেনেধৰণৰ সপোন আছে? সপোন বলিউডত চান্স পালে ভাল আৰু, বেছি এনেকৈ সুবিধা নাপাওঁ যে বালি পাওঁ, বালি কলমৰ বালিত ইয়াত প্ৰেক্টিচ কৰিব আহোঁ আৰু। ঘৰত কেনেধৰণে চলে? ঘৰত হাজিৰা কৰি, ঘৰত মোৰ মা দেউতা নাই একচুৱেলি, তাৰপিছত মই নিজে কৰিব লগা হয়, বাকী ৰন্ধা বঢ়া বা ধৰি লওক বেলেগ কামো, হাজিৰা কামৰ পৰা ধৰি।
তারপরে এই তার মাজতে এটা কাম করে থাকে তার মাজতে এবিলাক কৰি থাকো আৰু তাতে ভৱিষ্যতে এটা চান্স পাও নিশ্চয় আসলতে এই সকল বুকার পদুম তেওঁলোকে গ্ৰাম্যাঞ্চলৰ ভিতৰুৱা পৰিৱেশত বাস কৰে তেওঁলোকে কোনো ধৰণৰ সুষম খাদ্য গ্ৰহণ নকৰাকৈ তেওঁলোকে কোনো ধৰণৰ সুবিধা নোহোৱাকৈ আৰ্থিক দুৰৱস্থাৰ মাজত এনেধৰণে তেওঁলোকৰ যি শাৰীৰিক যি আচলতে তেওঁলোকৰ ইতিমধ্যে তেওঁলোকে যথেষ্ট কঠোৰ পৰিশ্ৰম কৰে তেওঁলোকক দেখিলেই অনুভৱ কৰিব পাৰি আৰু এওঁলোকৰ সকলোৰে চকুত এটা সপোন যে এদিন তেওঁলোকে বলিউডৰ ছবিত উজ্বলি উঠিব ষ্টান্টমেন বা ফাইটাৰ হিচাপে আৰু তেওঁলোকে তাৰ বাবে আচলতে কঠোৰ পৰিশ্ৰম অব্যাহত ৰাখিছে আমি নিউজ লাইভেও তেওঁলোকক শুভেচ্ছা জনাইছোঁ যিহেতুকে এনেধৰণৰ প্ৰতিভাসমূহ বিকাশৰ ক্ষেত্ৰত চৰকাৰো আগবাঢ়ি আহিব লাগে প্ৰতিগৰাকী আৰ্থিক দুৰৱস্থাৰ মাজত অতিবাহিত কৰিছে দিন কিন্তু সপোন তেওঁলোকৰ কিন্তু আকাশ চুমিবৰ গতিকে এই ক্ষেত্ৰত সকলোৱে হয়তো আগবাঢ়ি অহাটো উচিত চৰকাৰ আগবাঢ়ি অহাটো উচিত অন্যান্য সংশ্লিষ্ট পক্ষ আগবাঢ়ি অহাটো উচিত।